Hello everyone, welcome to current affairs session of Ajmal IAS Academy. যোৱা সপ্তাহত যিকেইটা ইম্পৰ্টেণ্ট বাতৰি আছিলে সেইকেইটা বাতৰি আমি আজি কভাৰ কৰিব ওলাইছোঁ। প্ৰথম বাতৰিটো আছিলে দৌল উৎসৱ অফ বৰদোৱা এণ্ড বৰপেটা, যি আমাৰ অসমত যি আমাৰ ফাকুৱাৰ লগতে দৌল উৎসৱ উদযাপন কৰা হয়, স্পেচিয়েলি ইন বৰদোৱা সত্ৰ এণ্ড বৰপেটা সত্ৰত। এই টপিকটোৰ বিষয়ে চাম। তাৰপিছত ছেকেণ্ড টপিকটো হৈছে দীনেশ গোস্বামী, ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ অফ আছামৰ পৰা। এই টপিকটো ছিগনিফিকেণ্ট হয় কিয়নো ৰিচেণ্টলি যি ভৰলুমুখৰ যিখন অভাৰব্ৰিজ, সেই অভাৰব্ৰিজখন নামাকৰণ কৰা হৈছে দীনেশ গোস্বামী ছাৰৰ নামেৰে। তৃতীয় টপিকটো হৈছে কাজিৰঙা অৰ্কিড পাৰ্ক, বুষ্টিং ইক'টুৰিজম এণ্ড অৰ্কিড কনজাৰ্ভেশ্যন ইন আছাম, ওৱান অফ দ্য লাৰ্জেষ্ট অৰ্কিড পাৰ্ক ইন আছাম। ঠিক আছে, আমাৰ ওৱান অফ দ্য লাৰ্জেষ্ট অৰ্কিড পাৰ্ক ইন ইণ্ডিয়া, আমাৰ অসমত ৰিচেণ্টলি অসম চৰকাৰে বনাইছে। ঠিক আছে, এইখন বনোৱা হৈছে কাজিৰঙা নেশ্যনেল পাৰ্কৰ কিনাৰত, ওচৰতে কহৰা ৰেঞ্জৰ ওচৰত। এই টপিকটোৰ বিষয়ে চাম। ফ'ৰ্থ টপিকটো হৈছে বেনাই মানেচি কমিউনিটি। এই টপিকটোৰ বিষয়ে চাম। এই কমিউনিটিটো কিয় নিউজত আছিলে। তাৰপিছত লাষ্ট টপিকটো হৈছে হৰিপুৰ-মধুপুৰ সত্ৰ ফেচেছ এনক্ৰচমেণ্ট থ্ৰেট ইন কোচবিহাৰ। এই যি পাঁচটা টপিক, এই পাঁচটা টপিক আজি আমি কাৰেণ্ট এফেয়াৰ্ছ ছেশ্যনত কভাৰ কৰিম। প্ৰথম টপিকটো হৈছে দৌল উৎসৱ অফ বৰদোৱা এণ্ড বৰপেটা। With the arrival of spring and Holi celebration across India, Assam Vaishnava centers Bordowa and Barpeta once again observed the spirituality-rich festival Doulotsav. Amar Bharator বিভিন্ন স্থানত বা স্পেচিয়েলি ইন দ্য নৰ্থ ইণ্ডিয়া এই যি ফাকুৱা উৎসৱ বা হোলী ফেষ্টিভেল উদযাপন কৰা হয়, সেইটোৰ লগতে সংগতি ৰাখি আমাৰ অসমত স্পেচিয়েলি আমাৰ বৰদোৱা সত্ৰ আৰু আমাৰ বৰদোৱা সত্ৰ আৰু বৰপেটা সত্ৰত দৌল উৎসৱ উদযাপন কৰা হয়। এই যিটো দৌল উৎসৱ, এই দৌল উৎসৱটো আমি নিউ বৈষ্ণৱিজম বা একশৰণ মুভমেণ্টৰ লগত আমি জড়িত। ইন most parts of India, Holi is known as festival of color and celebration, but in Assam, Vaishnavite heartland, particularly at Bordowa Satra and Barpeta Satra, it is celebrated as Dol Utsav. A festival deeply rooted in spirituality and discipline. আমি জানো যে ভাৰতৰ বিভিন্ন জেগাত হোলীক চেলিব্ৰেট কৰা হয় যে ফেষ্টিভেল অফ কালাৰ, ডান্স, মিউজিক। কিন্তু আমাৰ যে অসমত যি এই ফাকুৱা ফেষ্টিভেল, এইটো অলপমান বেলেগ ধৰণে উদযাপন কৰা হয়। দৌল উৎসৱ নামেৰে আমাৰ উদযাপন কৰা হয়। স্পেচিয়েলি যিমানখিনি বৈষ্ণৱাইট চেণ্টাৰ্ছ আছে, যেনেকৈ আমাৰ বৰদোৱা শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্মস্থান আৰু বৰপেটা, এই যি সত্ৰ নগৰী বৰপেটা আৰু আমাৰ বৰদোৱাত এই দৌল উৎসৱ উদযাপন কৰা হয়। আৰু এই যি দৌল উৎসৱ উদযাপন কৰা হয়, ইয়াত বেছিকৈ ডিভ'শ্যন, স্পিৰিচুৱেলিজমৰ ওপৰত ফ'কাছ কৰা হয়। This tradition follows teaching from the শ্ৰীমন্ত শংকৰদেৱ। এই যিটো আমাৰ ট্ৰেডিশ্যন, এই ট্ৰেডিশ্যনটো আৰম্ভণি কৰিছিলে গুৰুজনা শ্ৰীমন্ত শংকৰদেৱে ইন দ্য 15th century ৰিফৰ্মাৰ হু ফাউণ্ডেড দ্য একশৰণ নাম ধৰ্ম মুভমেণ্ট। আৰু এই শংকৰদেৱে আমাৰ গোটেই অসমত নৱ বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ কৰিছিলে, একশৰণ নাম ধৰ্মৰ গুৰুজনাই প্ৰচাৰ কৰিছিলে। হিষ্টৰিকেল এণ্ড স্পিৰিচুৱেল ৰুট যদি আমি চাওঁ, ট্ৰেডিশ্যন হোল্ডছ দ্য শংকৰদেৱা লেড দ্য ফাউণ্ডেশ্যন অফ দৌল চেলিব্ৰেশ্যন এট বৰদোৱা। শংকৰদেৱৰ সময়ৰ পৰা এই দৌল ফেষ্টিভেল বা দৌল উৎসৱ পালন কৰা হৈ আহিছে বৰদোৱাত। ডিউৰিং এক্সকেভেশ্যন এণ্ড আইডিয়েল অফ বিষ্ণু ন'ন এজ দৌল গোবিন্দ ৱাজ ডিছকভাৰ্ড। দ্য ৱৰ্ড দৌল মিনছ দ্য ছিট অফ থ্ৰ'নৰ লৰ্ড কৃষ্ণ। দৌল মানে হৈছে আমাৰ কৃষ্ণৰ আসনখন, ভগৱান কৃষ্ণৰ আসনখন। দ্য ফেষ্টিভেল ইজ লিংক টু ডিভ'চনেল ছিংগিং, কমিউনিটি হাৰমনি এণ্ড ডিচিপ্লিন ৱৰ্শ্বিপ। আমাৰ যিটো বৰদোৱাত হয়, এই বৰদোৱাত এইটো 3 দিনলৈকে হয় এই ফেষ্টিভেলটো। প্ৰথম দিনটোক গন্ধ উৎসৱ বুলি কোৱা হয়, য'ত ৰিচুৱেল পিউৰিফিকেশ্যন অফ দ্য ডেইটি, যি কৃষ্ণৰ আইডল বা ভগৱান শ্ৰীকৃষ্ণৰ মূৰ্তিক, দৌল মূৰ্তিটোক পিউৰিফাই কৰা হয়। বাথিং দ্য আইডল উইথ মিল্ক, চেণ্ডেলউড এণ্ড দ্য তুলসী ৱাটাৰ। টেম্পল প্ৰিমাইচেছ ৱেৰ ক্লিন এণ্ড ডেকৰেটেড। টেম্পলটো সজোৱা হয়, ঠিক আছে, বৰদোৱাৰ স্থানখন সজোৱা হয়। বহুত বেছিকৈ আমাৰ যি কৃষ্ণৰ আইডলটোক কৃষ্ণৰ আইডলজনাক ইয়াত মিল্ক, চেণ্ডেলউড, ৱাটাৰ, তুলসী পানীৰে ধুওৱা হয়। তাৰপিছত ছেকেণ্ড যিদিনাখন এইটো মেইন চেলিব্ৰেশ্যন হয়, এইদিনাখনক অন দ্য ফুল মুন্থ অফ ফাগুন, এপ্লিকেশ্যন অফ নেচাৰেল ফাকু, যিটো আমাৰ অসমীয়াত কালাৰটোক ফাকু বুলি কোৱা হয়, অন দ্য আইডিয়েল এণ্ড দ্য ডিভ'টি। কণ্টিনিউৱাছ নাম কীৰ্তন, বহুত নাম কীৰ্তন চলে, একম্পাইণ্ড বাই খোল এণ্ড তাল। ইণ্টিগ্ৰেশ্যন অফ মিউজিক, থিয়েটাৰ এণ্ড ভাওনা ট্ৰেডিশ্যন। আৰু লাষ্টৰ দিনাখন হয় দৌল যাত্ৰা। আৰু আমাৰ বৰপেটা সত্ৰটো যদি আমি চাওঁ, ষ্টেবলিছ ফৰ্মেলি আণ্ডাৰ দ্য মথুৰা দাস বুঢ়াহাটা, অবজাৰ্ভ হোলিকা দহন উইথিন বৈষ্ণৱাইট ফ্ৰেমৱৰ্ক। আৰু আমাৰ বৰপেটা সত্ৰত হোলিকা দহন এটা
ceremony ইয়াত পাৰফৰ্ম কৰা হয় মেইনটেইন ডিসিপ্লিন অৰ্ডাৰ থ্ৰু দ্য সত্ৰ এডমিনিষ্ট্ৰেটিভ সিস্টেম সত্ৰৰ যিখিনি ডিসিপ্লিন বা সব সত্ৰখিনি সংলগ্ন ৰাখি এই যি দৌল উৎসৱ আমাৰ বৰদোৱা আৰু আমাৰ বৰপেটা সত্ৰত পালন কৰা হয় নেক্সট টপিকটো আছিল দিনেশ গোস্বামী ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ ফ্ৰম আসামৰ লগত আমি লিংক কৰিব পাৰোঁ ইম্পৰ্টেণ্ট টপিক The newly constructed Borolumuk flyover in Guwahati has been named after veteran Assamese leader Dinesh Goswami. এই আমাৰ veteran অসমীয়া leader Dinesh Goswami ছাৰৰ নামেৰে এই Borolumukhৰ ফ্লাইঅভাৰখন নামকৰণ কৰা হৈছিল Dinesh Goswami ছাৰ কোন আছিল নো তেখেতৰ বিষয়ে আমি অকমান জনাটো দৰকাৰ পৰীক্ষাৰ কাৰণে Dinesh Goswami was a prominent political leader from Assam and a former Union Law Minister of India. তেখেত এগৰাকী veteran political leader আছিল অসমৰ পৰা আৰু তেখেত former Union Law Minister of India আছিল He was associated with Assam Gana Parishad. Tekhet Assam Gana Parishador logot associated asile and played an important role in shaping India's electoral reform debate in the late 20th century. Aru amar Bharatborshor ji electoral reform ahisile, he electoral reformer tekhetor bohutu guruttopurno obodan asile. Dinesh Goswami is instrumental in advocating for the special category status for Assam. Aru Dinesh Goswami sir tekhete বহুত বেছি তেখেতে মাত মাতিছিলে যেন অসমক স্পেশাল ক্যাটেগরি স্ট্যাটাস দিবৰ কাৰণে He was credited to playing a pivotal role in enhancing Assam's share in central grant from 70 to 30 to 90 to 10 ratio. A formula that continue to benefit the state development financing. যিবিলাক center আমাৰ যিবিলাক central sponsor scheme বিলাক generally central government আৰু state governmentor মাজৰ পইচাখিনি ভাগ কৰি মেলি এই স্কিমটো চলোৱা হয় generally আমাৰ যি চেন্ট্ৰেলি স্পন্সৰ স্কিম বিলাকৰ ৰেশিও থাকে 60:40 কিন্তু অসমক দিনেশ গোস্বামী ছাৰৰ অৱদানতে অসমৰ এই ৰেশিওটো কৰা হৈছিল 90:10 মানে 90% ইউনিয়ন গভৰ্ণমেণ্টে খৰচ কৰিব আৰু 10% অসম চৰকাৰে খৰচ কৰিব The Borolumuk flyover in Guwahati built a ease traffic congestion in the city and been named his honor his recognition of his contribution in Assam national politics In 1990, the government of India constituted the Dinesh Goswami Committee to recommend reforms in the electoral system. আৰু ভাৰত চৰকাৰে 1990 চনত এখন দিনেশ গোস্বামী কমিটিয়ে গঠন কৰি দিছিল যাতে ইলেক্টৰেল ৰিফৰ্মছত আমাৰ কি সাজেশন আহিব ইলেক্টৰেল ৰিফৰ্মছত সাজেশন কৰিবৰ কাৰণে আৰু দিনেশ গোস্বামী কমিটি অন ইলেক্টৰেল ৰিফৰ্মছ which was set up in the 1990 the committee worked within the election commission of India to strengthen democratic process আৰু কি ৰিকমেন্ডেশন দিছিলে introduce partial state funding of election for recognized political parties যিমান বিলাক recognized political parties আছিলে এই political party বিলাকক state funding ৰ কথা কৈছিলে a candidate should not contest election from more than 2 constituencies কৈছিলে যেন এগৰাকী ক্যান্ডিডেটে দুটা কনস্টিটুৱেন্সিতকৈ ওপৰত ইলেকশন খেলিব নোৱাৰে amend the anti defection law amend কৰা হৈছে to limit disqualification only when a member is voluntarily resign from the party Conduct fresh delimitation of constituencies based on the population data. Reduce minimum age for contesting assembly election from 25 to 21. Discouraging non-serious candidate by increasing security deposit 5,000 for Lok Sabha, 2,500 for state assembly. Question of disqualification should be decided by the president or the governor based on the advice of the election commission. A Dinesh Goswami committee, jikhon government of India form korisile, Bharat Sarkar form korisile in the year 1990s. আৰু এই দিনেশ গোস্বামী কমিটিখনক এটোৱে মানে কোৱা হৈছিল যেন ইলেক্টৰেল ৰিফৰ্মছত ৰিফৰ্ম আনিবৰ কাৰণে কি সাজেশন তেখেতে কৰিব এই কমিটিখনে এই কমিটিখনে এনেকুৱা বহুত কিটা সাজেশন দিছিলে হেতু সময়ত নেক্সট টপিকটো কাজিৰঙা অৰ্কিড পাৰ্ক boosting ecotourism and orchid conservation in Assam A new orchid park has been inaugurated near Kaziranga National Park to promote ecotourism and biodiversity awareness নতুনকৈ ৰিসেন্টলি কাজিৰঙা নেশ্যনেল পাৰ্কৰ ওচৰতে এখন নতুনকৈ অৰ্কিড পাৰ্ক খোলা হৈছে আৰু এই অৰ্কিড পাৰ্কখন খোলাৰ মূল লক্ষ্য হৈছে ইকোটুৰিজম আমি কাজিৰঙাত প্ৰমোট কৰিব লাগে আৰু বায়োডাইভাৰ্চিটিৰ বিষয়ে মানুহৰ মাজত এৱাৰনেছ প্ৰমোট কৰিব লাগে The Kaziranga Orchid Park located at Kohara near Kaziranga National Park has been inaugurated by Honorable Chief Minister Dr. Himanta Biswa Sharma sir. এই ৰিসেন্টলি যিখন আমাৰ কহৰাত কাজিৰঙাৰ কহৰা ৰেঞ্জৰ কিনাৰতে এই অৰ্কিড পাৰ্কখন ৰিসেন্টলি ইনাগুৰেট কৰিছে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে The initiative is spearheaded by Assam Department of Agriculture আৰু এই ইনিচিয়েটিভটো আমাৰ অসমৰ
and spearheaded a initiative to car under law is the Department of Agriculture and Horticulture, and to promote ecotourism, biodiversity conservation and environmental awareness in the state. আৰু এই প্ৰগ্ৰেমটো বা এই যিখন আমাৰ কাজিৰঙা অৰ্কিড পাৰ্কৰ যিখন প্ৰচেষ্টা, এই প্ৰচেষ্টাটো কোনটো ডিপাৰ্টমেণ্ট জড়িত? আসাম ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ। Spread across about 20 bighas of land, the park is considered one of the largest integrated orchid parks in India. আৰু এই পাৰ্কখন টোটেল 20 বিঘা মাটিত আছে আৰু এই পাৰ্কখনক কনচিডাৰ কৰা হৈছে one of the largest orchid park in India. কি কি ফিচাৰ্ছ আছে ইয়াত? আমাৰ 900 স্পেচিছ অফ অৰ্কিড আছে, এণ্ডেমিক এণ্ড ৰেয়াৰ ভেৰাইটিজ, স্পেচিয়েলি ফ্ৰম দ্য নৰ্থ ইষ্ট। Authorized aim to increase the collection of more than 1600 orchid in the future. বৰ্তমান বিভিন্ন 900 প্ৰজাতিৰ ইয়াত অৰ্কিড ৰখা হৈছে আৰু লক্ষ্য হৈছে 1600ৰো অধিক স্পেচিছ আমি যাতে অৰ্কিড ফিউচাৰ ৰাখিব পাৰোঁ। ইনফ্ৰাষ্ট্ৰাকচাৰ ইনক্লুড আৰ্টিফিচিয়েল ৱাটাৰ আছে, চিলড্ৰেনছ পাৰ্ক আছে, গেষ্ট হাউচ এণ্ড কেফেটেৰিয়া, অপেন এম্পি থিয়েটাৰ উইথ gramophone, safe structure. The project has been developed at a cost of around 16 crore. এইকেইটা হৈছে ফিচাৰ্ছ, আৰ্টিফিচিয়েল ৱাটাৰফল থাকিব, চিলড্ৰেনছ পাৰ্ক থাকিব, গেষ্ট হাউচ থাকিব, এইখিনি হৈছে মেইন ফিচাৰ্ছ। আৰু এই অৰ্কিড পাৰ্কখনৰ আমাৰ অবজেক্টিভ কি হৈছে? প্ৰমোট ইক'টুৰিজম, নেচাৰ বেছড টুৰিজম প্ৰমোট কৰিব লাগে এৰাউণ্ড কাজিৰঙা, কনজাৰ্ভ অৰ্কিড ডাইভাৰ্চিটি, স্পেচিয়েলি নেটিভ টু নৰ্থ ইষ্ট ইণ্ডিয়া, আমাৰ যিখিনি অৰ্কিড ডাইভাৰ্চিটি আছে সেইখিনিক আমি প্ৰটেক্ট কৰিব লাগে, ক্ৰিয়েট এমপ্লয়মেণ্ট অপৰচুনিটিজ থ্ৰু টুৰিজম এণ্ড হৰ্টিকালচাৰ, এনহেন্স এনভাইৰমেণ্টেল এৱাৰনেছ এমং ভিজিটৰ্ছ এণ্ড ষ্টুডেণ্টছ। চ' দিছ আৰ দ্য অবজেক্টিভ অফ অৰ্কিড পাৰ্ক। এই যিখন অৰ্কিড পাৰ্ক ৰিচেণ্টলি খোলা হৈছে তাৰ মেইন অবজেক্টিভ কি? ইক'টুৰিজম প্ৰমোট কৰিব লাগে, এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, মানুহৰ বায়'ডাইভাৰ্চিটিৰ বিষয়ে এৱাৰনেছ বাঢ়িব, বেছি ৰিচাৰ্চ হ'ব আৰু ঠিক আছে, এইখিনি হৈছে মূল ইয়াৰ অবজেক্টিভ বা উদ্দেশ্য। আমি যদি অৰ্কিডৰ বিষয়ে চাওঁ, নৰ্থ ইষ্ট ইণ্ডিয়া ইজ কনচিডাৰ্ড এ মেজৰ অৰ্কিড বায়'ডাইভাৰ্চিটি হটস্পট। আমাৰ নৰ্থ ইষ্টত বহুত প্ৰজাতিৰ অৰ্কিড বা কপৌ ফুল পোৱা যায়। আসাম এলন হোষ্ট অভাৰ 300 অৰ্কিড স্পেচিছ, মেনি অফ হুইচ আৰ এণ্ডেমিক। আৰু অসমতে 300+ অৰ্কিড স্পেচিছ আছে। ফক্সটেইল অৰ্কিড ফাউণ্ড ইন ছেমি ডেচিডিয়াছ ফৰেষ্ট এণ্ড উডলেণ্ডছ ইন দ্য ষ্টেট ফ্লাৱাৰ অফ আসাম এণ্ড অৰুণাচল প্ৰদেশ। আৰু আমাৰ এই যি অৰ্কিড আমাৰ ষ্টেট ফ্লাৱাৰো হয় আসামৰ, আৰু এই অৰ্কিড বা কপৌ ফুল অৰুণাচলৰো ষ্টেট ফ্লাৱাৰ হয়। নেক্সট টপিক হৈছে বেনেই মানেছে কমিউনিটি, বেনেই মিনাছি কমিউনিটি। Migration of members of the Bnei Menashe Community from Mizoram and Manipur to Israel has been delayed due to ongoing conflict in West Asia. এইটো নিউজত আছিলে। এটা বেনেই মুছাই কমিউনিটি যিহেতু নিউজত আছে, ইয়াৰ ওপৰত প্ৰশ্ন সোধাৰ সম্ভাৱনা আছে আগন্তুক এক্সামত। বেনেই মুছাই কমিউনিটি কোন হয় তাৰ বিষয়ে অলপমান চাওঁ। মোৰ এবাউট দ্য নিউজ, আমি নিউজটোৰ বিষয়ে অলপমান পটককৈ চাই লওঁ, তাৰপিছত বেনেই মানেছে কমিউনিটিৰ বিষয়ে, মিনাছি কমিউনিটিৰ বিষয়ে চাম। The Bnei Menashe Community is a group of people mainly residing in Mizoram and Manipur. Bnei Menashe Community jo basically amar north eastr kun dukhon state ot ase, Mizoram aru Manipur. They claim descent from the lost tribe of Manesi, one of the 12 tribes of ancient Israel. Many members of the community have embraced Judaism and aspire to migrate to Israel, which they regard as their ancestral homeland. আৰু এই যি বেনাই মাছে যি কমিউনিটি, তেখেতসকলে ক্লেইম কৰে যেন তেখেতসকলৰ অৰিজিনেল এনচিষ্টৰেল কাণ্ট্ৰি হৈছে ইজৰাইল, আৰু তেখেতসকলে ইজৰাইললৈ আকৌ নিজৰ এনচিষ্টৰেল কাণ্ট্ৰিলৈ ঘূৰি যাব বিচাৰে। এণ্ড দে ফ'ল' দ্য ৰিলিজন অফ জুডাইজম। ৰিচেণ্টলি এৰাউণ্ড 300 মেম্বাৰ্ছ অফ দ্য কমিউনিটি ৱেৰ প্ৰিপেয়াৰিং ফৰ ৰিলোকেশ্যন টু ইজৰাইল, বাট দেয়াৰ জাৰ্ণি হেজ বিন ডিলেড ডিউ টু অনগয়িং কনফ্লিক্ট ইন ৱেষ্ট এছিয়া। আৰু ৰিচেণ্টলি ইজৰাইল চৰকাৰেও কৈছিলে যেন এই যি 300 মেম্বাৰ্ছ আছে, এই যি পাৰ্টিকুলাৰ কমিউনিটি বিনাই মেনেছি কমিউনিটিৰ পৰা 300 মেম্বাৰক আমাৰ আকৌ ইজৰাইলত ষ্টেবলিছ কৰা হ'ব, আকৌ ইজৰাইলত তেখেতসকলক ষ্টেবলিছ কৰা হ'ব। কিন্তু এই যিটো ষ্টেবলিছ কৰাৰ কথাটো আছিলে এইটো ডিলেই হৈ আছে, কাৰণ কিয়নো দেয়াৰ ইজ এ ক্ৰাইচিছ ইন দ্য ৱেষ্ট এছিয়া। ইজৰাইল, USA আৰু আমাৰ ইৰাণ, ইজৰাইল, USA আৰু ইৰাণৰ লগত কনফ্লিক্ট হৈ আছে। Who are the Bnei Menashe community? The Bnei Menashe is literally means children of Manesi. এই যিটো মানেছি যিটো লষ্ট হৈ গ'ল এই ট্ৰাইবটোৰে তেখেতসকল পাৰ্ট আছিলে।
They believe they are descendants of their lost tribe of Israel, exiled after Assyrian conquest in the kingdom of Israel in the 8th century. Jetia Assyrian conquest হৈছিলে ইজৰাইলত হেতু সময়তে এই ট্ৰাইবটো বিভক্ত হৈ গৈছিলে আৰু এই ট্ৰাইবৰ কিছুমান মানুহ আমাৰ নৰ্থ ইষ্টলৈকে আহি পাইছিলে আৰু most members belong to the Mizo, Kuki and Sin ethnic group of northeast India. Israel has approved a phase plan to resettle nearly 6,000 Bnei Menashe members by 2030. Israel চৰকাৰে 6,000 Bnei Menashe community relocate কৰাৰ কথা কৈছিলে by the year 2030. Migration takes place under Israel law of return আৰু যেটো ইজৰাইলৰ law of return আছে তাৰ আন্ডাৰত এই মাইগ্ৰেশনটো কৰা হ'ব which allows Jews and the people of Jewish ancestry to settle in Israel. যেটো এই law of return যেটো ইজৰাইলে ফলো কৰে তাত এখন কানুন আছে law of return যোনে Jewish community ফলো কৰে বা Jewish religionক ফলো কৰে জুডিজমক ফলো কৰে তেখেতসকল তাত ইজৰাইলত আহি মিলি সেটেল হ'ব পাৰে আৰু এই যেটো প্ৰসিডিউৰটোৰ ভিত্তিতে 6,000 Bnei Menashe কমিউনিটিক আমাৰ 2030 ৰ ভিতৰত আমাৰ ইজৰাইলত সেটেল কৰাৰ কথা আছিল Many community members undergo religious conversion and Hebrew training before migration. আৰু migration হোৱাৰ আগতে তেখেতসকলক religious conversion কৰা হৈছে আৰু ভালকে আৰু Hebrew training মানে Hebrew learning বা ল্যাঙ্গুৱেজটো তেখেতসকলক শিকোৱা হৈছে তাৰপিছত আমাৰ নেক্সট টপিকটো হৈছে হৰিপুৰ-মধুপুৰ সত্ৰ faces encroachment threat in কোচবিহাৰ A historic Vaishnava Satra linked with Madhavdev is reportedly under encroachment. Etu news asel news to bor bishek important নহয় আমাৰ এক্সাম পার্সপেক্টিভৰ পৰা এই নিউজটো বৰ বিশেষ ইম্পৰ্টেন্ট নহয় কিন্তু আমি হৰিপুৰ মাধৱপুৰ সত্ৰ এই সত্ৰখনৰ বিষয়ে আমি জনাটো বহুত বেছি দৰকাৰ This topic can be linked with Assam culture. The Haripur-Madhabpur Satra located in Haripur under Tufanganj subdivision of Kochbihar. আৰু এই Haripur-Madhabpur Satra ক'ত আছে Tufanganj subdivision of Kochbihar অৱস্থিত and was established in the early 15th century by Madhavdev and Harihar Atta. আৰু এই যিখন সত্ৰ এই সত্ৰখন 1500 শতিকাতে কোনে এস্টাবলিশ কৰিছিলে আমাৰ মাধৱদেৱ আৰু হৰিহৰ আটা It reflects the spread of একশৰণ নাম ধৰ্ম movement beyond present day Assam. আৰু ইয়াৰ পৰাই আমাৰ অসমৰ যি আমাৰ শংকৰদেৱ গুৰুজন আৰু মাধৱদেৱে যি নৱবৈষ্ণৱ ধৰ্ম আছিল অসমৰ ইমূৰৰ পৰা সিমূৰলৈ তেখেতসকলে প্ৰচাৰ কৰিছিলে At the time of its establishment, Coach King Naranarayan donated 3 bighas of land notified as Brahmutor land. বহুত প্ৰকাৰ land থাকে ব্ৰাহ্মুতৰ দেৱোত্তৰ ঠিক আছে এই যেতে সত্ৰখন বনোৱা হৈছিল হেতু সময়ত আমাৰ কোচ ৰজা নৰনাৰায়ণে 3 বিঘা মাটি ডনেট কৰিছিল যে ব্ৰাহ্মুতৰ ল্যান্ড মানে ট্যাক্স ফ্ৰী ল্যান্ড ঠিক আছে ট্যাক্স ফ্ৰী ল্যান্ড Present challenges হৈছে আমাৰ nearly 1/3 of the সত্ৰ land is reportedly encroached due to lack of boundary wall. এৰ সত্ৰৰ বহুতখিনি মাটি 1/3 of the মাটি মানে আমাৰ encroachment হৈছে কিয়নো boundary wall ভালকে নাই Construction of Kirtan Ghar and Monikut for which 11 lakh was sanctioned by the government of Assam remains incomplete. যেটো কীৰ্তন ঘৰ বনোৱাৰ বা মণিকুটৰ বনোৱাৰ কাৰণে 11 লাখ টকা স্যাংশন কৰিছিলে এই কামটো কমপ্লিট হোৱা নাই The Satra lack basic facilities such as drinking, guest house, proper ভকত গৃহ এই যেটো এইখিনি প্ৰবলেম আমি দেখা পাইছো হৰিপুৰ-মধুপুৰ সত্ৰত Institutional context Satras operates a Vaishnava monastic institution preserving Assamese culture, music and theater, protection of such heritage site aligned with the ancient monuments and archaeological sites and remains like 1958 আমাৰ এই যেটো এক্টৰ আন্ডাৰত এনেকুৱা সাইটস বিলাকক প্ৰটেক্ট কৰাটো আমাৰ বহুত বেছি জৰুৰী and state level heritage conservation policies encroachment issue also relate to land governance and protection of religious endowments আৰু আমাৰ এই যিখিনি যদি আমাৰ যিখিনি এই আমাৰ সত্ৰখনত যিখিনি প্ৰবলেম হৈ আছে যিখিনি এনক্ৰোচমেন্টৰ সমস্যা আছে এই সমস্যাখিনিক আমি সলভ কৰাটো বহুত বেছিকে প্ৰয়োজন কাৰণ কিয় আমাৰ বৈষ্ণৱ যি কালচাৰ যি শংকৰদেৱ মাধৱদেৱে যি ৰচিত হৈ গৈছিল সত্ৰ ফৰ্ম কৰি গৈছিল এইখিনিক প্ৰটেক্ট কৰাটো আমাৰ দায়িত্ব হয় থ্যাংক ইউ